পিছত সংগঠিত যিটো হৈছিলে সেইদিন একচুৱেলি মই নাছিলোঁ আৰু তেওঁ দেউতাকে মই যেতিয়া গোটেই ডিটেইলছ মই গম পাইছোঁ তেতিয়া ল'ৰা দুটামান আহিলে আহি ক'লে গীতাৰ্থ আছে নেকি বুলি ক'লে তাৰপিছত দেউতাকে ক'লে কি গীতাৰ্থ আছে তোমালোক কোন হয় বুলি ক'লে কৈছে তাৰ ফ্ৰেণ্ড হওঁ বুলি কৈছে তো আহা বহা বুলি ক'লে তাৰপিছত ক'লে বোলে এই নবহু আংকুল মাতি দিয়ক বুলি ক'লে এওঁ মাতি দিলে আৰু মাতি দিয়াৰ পিছত ল'ৰাটো জাষ্ট গৈছেহে গেটৰ মুখলৈ এইখন আমাৰ গেট হয় এই গেটৰ মুখতে ল'ৰাকেইটাই এটাই অকল সুধি কিবা এটা কথা কৈছে তাৰপিছত বেক চাইডৰ পৰা মাৰি দিছে মাৰি মৰাৰ লগে লগে সি চেন্সলেছ হৈ গৈছে সেই চেন্সলেছ হৈ যোৱাৰ পিছতো সি সিহঁতি মাৰি আছে সিহঁতি মানে একদম মাৰ্ডাৰ কৰিবলৈ আহিছে মানে মোৰ ঘৰৰ ল'ৰাক মোক মাৰ্ডাৰ কৰিবলৈ আহিছে যিজনে তেওঁৰ লগত কথা পাতিছিলে তেওঁৰ নাম ৰাজদীপ গোহাঁই নে গোহাঁই আৰু যিজনে মাৰিছে সেইজন নাম দেৱৰাজ বৰগোহাঁই অঁ মই জানো এইটো মোৰ ল'ৰাই কৈছে যে সি এটা গান সি গানো গায় গানটো গোৱাৰ পিছত তাক কমেণ্ট কৰিছে আজি ৰিচেণ্টলি 5-6 দিনমান হৈছে তাৰ গানটো ৰিলিজ হৈছে তাৰপিছত তাক কমেণ্ট কৰিছে কমেণ্টত সি ছোৱালী এজনীয়ে কমেণ্ট কৰিছিলে ছোৱালীজনীক হেৰি দিয়াৰ কাৰণে সি ৰিপ্লাই দিয়াৰ কাৰণে সেই ল'ৰাটো আহি পেলাই মাৰিছে সেই বুলিয়ে মই এতিয়া জানিছোঁ এই এনেকুৱা ধৰণৰ ঘটনা আগে পিছে আমাৰ বৈৰাগীমঠ অঞ্চলত হোৱা নাই আৰু বৈৰাগীমঠ অঞ্চল নালাগে ডিব্ৰুগড়তো এনেকুৱা ঘটনা হৈছে বুলি আমি শুনা নাই আৰু যেতিয়া এইটো এনেকুৱা এটা ঘটনা হৈ গ'ল নিজৰ ঘৰৰ বাউণ্ডেৰীৰ ভিতৰত সোমাই এইদৰে এটা মানে ল'ৰাক মাৰিছে আৰু ল'ৰাজন ডক্টৰ এজন মানে সাংস্কৃতিক জগতৰ লগত জড়িত থকা এজন যুৱক তেনেকুৱা এজন যুৱকক এই ঘৰৰ ভিতৰত সোমাই পেলাই মাৰপিট কৰাটো আৰু ইমান বেয়াকৈ গুৰুতৰভাৱে জখম দিয়াটো এইটো কোনো পধ্যে গ্ৰহণযোগ্য নহয় আৰু মই ইয়াৰ যোগেদি তাৰমানে আৰক্ষী প্ৰশাসনক উচিত তদন্তৰে দোষীক কৰায়ত্ব কৰি দৃষ্টান্তমূলক শাস্তি প্ৰদৰ্শনেৰে আমাক ৰাজহুৱা কৰিব লাগে যে এই দুৰ্বৃত্তসকলক কৰায়ত্ব কৰা হৈছে তেওঁলোকৰ দ্বাৰা যাতে এই ধৰণৰ মানে সাহস বেলেগে যাতে কৰিব নোৱাৰে তাৰ কাৰণে আৰক্ষীয়ে কঠোৰ পদক্ষেপ আৰু হস্তম হৈ অতি শীঘ্ৰে ইয়াৰ তদন্ত কৰি কৰায়ত্ব কৰিব লাগে দোষীক আমি স্থানীয় যুৱক হিচাপে আমাৰ ইয়াত এটা সুনাম আছে এই মানুহখিনিৰ ইয়াত কোনো তেনেকুৱা ধৰণৰ অপ্ৰীতিকৰ ঘটনা আজিলৈকে হোৱা নাই আৰু ভৱিষ্যতেও হোৱাটো আশা নকৰোঁ আৰু ইতিমধ্যে আগতেও মই আমাৰ জিলাৰ আৰক্ষী অধীক্ষক মহোদয়ক আমি আবেদন জনাই থৈছোঁ যে আমাৰ ইয়াত এইটো অঞ্চলত সন্ধিয়া সন্ধিয়া পেট্ৰলিঙৰ প্ৰয়োজন আছে গতিকে তেনেকুৱা ধৰণৰ কৰিলে মানে এনেকুৱা দুৰ্বৃত্তবিলাকৰ কামবিলাক হৈ নুঠে সাহস নহয় গতিকে আগতীয়াকৈ যদি আমি হস্তম হৈ থাকোঁ সাৱধান হওঁ তেতিয়াহ'লে আমি বহুতখিনি এনেকুৱা অপ্ৰীতিকৰ ঘটনাৰ পৰা আমি নিজকে বচাই ৰাখিব পাৰোঁ।